চীন সীমান্তত ৰাজনাথ সিঙৰ কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ ৰাৱণ বধ। চীন সীমান্তত উপস্থিত হৈ অস্ত্ৰ পূজাত ভাগ ললে ৰাজনাথ সিঙে। কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে মত বিনিময় কৰিলে সীমান্তত অতন্ত্ৰ প্ৰহৰী হৈ থকা দেশৰ সেনা জোৱানসকলৰ সৈতে। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে টাৱাঙত বিজয়া দশমীৰ দিনা উপস্থিত হৈ বিভিন্ন কাৰ্যসূচীত ভাগ লোৱা তেওঁৰ এই ভ্ৰমণসূচীয়ে বিশেষ তাৎপৰ্য বহন কৰিছে। এয়া সেই টাৱাং য'ত একেবাৰে শেহতীয়াকৈ ভাৰত আৰু চীনৰ আচলতে চীনৰ সেনা নামি আহিছিল আৰু টাৱাঙত ভাৰতীয় সেনাবাহিনীৰ সৈতে সংঘৰ্ষও হৈছিল। সেয়া 2022 চনৰ ডিচেম্বৰৰ কথা। আৰু শেহতীয়াকৈ অৰুণাচল প্ৰদেশৰ সীমান্তত ভাৰত চৰকাৰে তাত আন্তঃগাঁথনি মজবুত কৰাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণেৰে তাত বিভিন্ন কাৰ্যসূচী চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰৰ ফালৰ পৰা লোৱা গৈছে। সেয়া সীমান্তৰ গাঁওসমূহৰ উন্নতিকৰণেই হওক বা আন আন দিশসমূহেই মজবুত কৰা হওক। আৰু বিজয়া দশমীৰ দিনা আৰম্ভণিতে কৈছোঁ যে ৰাজনাথ সিঙে অস্ত্ৰ পূজা কৰিলে। ৰাজনাথ সিং কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে তেওঁ সেই টাৱাং সীমান্তত উপস্থিত হৈ দূৰবীণেৰে তেওঁ সীমান্তৰ পৰিস্থিতিও বুজ ল'লে। তাত থকা যি পোষ্টসমূহ আছে, সীমান্তৰ সিপাৰে থকা যি ছবি, সেই ছবি সম্পৰ্কে আৰু ভালদৰে বুজ ল'লে সীমান্তত উপস্থিত থাকি নিজে। উল্লেখযোগ্য যে চীনত একেবাৰে শেহতীয়াকৈ ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে ভ্ৰমণ কৰাৰ পিছতে ৰাজনাথ সিঙৰ এই সীমান্ত ভ্ৰমণ বা এই টাৱাং ভ্ৰমণ কাৰ্যসূচী। দুদিনীয়া কাৰ্যসূচীৰে ৰাজনাথ সিং উপস্থিত হয়। প্ৰথমে অসমত সোমবাৰে সন্ধিয়াৰ ভাগত আহি উপস্থিত হোৱা ৰাজনাথ সিঙে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে টাৱাঙত তেওঁ প্ৰথম কাৰ্যসূচী হিচাপে দেশৰ অতন্ত্ৰ প্ৰহৰী হিচাপে থিয় হৈ থকা, দেশক সুৰক্ষা দি থকা সেনাবাহিনীৰ লোকসকলৰ সৈতে মত বিনিময় কৰে। আৰু ইয়াৰ উপৰিও যিসকল সেনা জোৱানে দেশৰ হকে প্ৰাণ আহুতি দিছে, দেশৰ সুৰক্ষাৰ বাবে বলিদান দিছে, তেওঁলোকৰ প্ৰতি শ্ৰদ্ধাঞ্জলিও জ্ঞাপন কৰে। টাৱাং ৱাৰ মেমৰিয়েলত উপস্থিত হৈ কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে প্ৰশংসাৰে উপচাই দিয়ে ভাৰতীয় সেনাক আৰু দেশৰ হকে তেওঁলোকে যি কৰ্তব্যৰে, তেওঁলোকে নিষ্ঠাৰে যি কৰ্তব্য পালন কৰি গৈছে। কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কয় যে যিমানেই শলাগ বা যিমানেই প্ৰশংসা কৰা নাযাওক কিয়, সেয়া হয়তো কমি হ'ব। কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কয় যে বিগত আজি প্ৰায় 8-9 বছৰে ভাৰতে যথেষ্ট উন্নয়ন কৰিছে, উন্নতিৰ পথত আগবাঢ়িছে আৰু বিশ্বত আজি এক অন্যতম স্থান ভাৰতৰ। কিন্তু এয়া সম্ভৱ হৈছে কিয়নো আমাৰ সীমান্ত সুৰক্ষিত হৈ আছে। ভাৰতীয় সেনাবাহিনীৰ মুৰব্বী মনোজ পাণ্ডেও উপস্থিত থাকে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ সৈতে এই কাৰ্যসূচীত। আৰু বিজয়া দশমীৰ দিনা সীমান্তত ৰাজনাথ সিঙৰ উপস্থিতি এক নিশ্চয়কৈ এক বৃহৎ তাৎপৰ্য বহন কৰিছে, কিয়নো যি সময়ত একেবাৰে শেহতীয়াকৈ চীনে ভাৰতীয় খেলুৱৈক ভিছা বঞ্চিত কৰি এছিয়ান গেমছৰ পৰা বঞ্চিত কৰিছে। আজি যদি কেইদিনমান আগৰ ঘটনালৈ যাওঁ, অৰুণাচল প্ৰদেশৰ ঠাই নিজৰ নামেৰে বা নিজৰ মতে নামাকৰণ কৰি লৈছে। তেনে পৰিপ্ৰেক্ষিতত ৰাজনাথ সিঙৰ যি সঘন অৰুণাচল ভ্ৰমণ, এয়া যথেষ্ট তাৎপৰ্যপূৰ্ণ। এক প্ৰকাৰ যেন ইয়াৰ জৰিয়তে চুবুৰীয়া ৰাষ্ট্ৰখনলৈ এটা স্পষ্ট বা এটা শক্তিশালী বাৰ্তা এটা কেন্দ্ৰই দিছে। আজ কে 4 বৰ্ষ পহিলে ইস স্থান পৰ মই আয়া থা, লেকিন ফিৰ মেৰি ইচ্ছা হুই কি এক বাৰ বিজয়া দশমী কে পাৱন পৰ্ব পৰ আপনে বাহাদুৰ জৱানো কে বীচ চলো আৰু উনকো বিজয়া দশমী কে পৰ্ব কি মই হাৰ্দিক শুভকামনাই দু, উনকো মই হাৰ্দিক বধাই দু। ইচি নিমিত্ত মই আপ সবকে বীচ আয়া হু। ইচলিয়ে প্ৰথমতঃ মই আপ সবিকো অপনি তৰফ সে বিজয়া দশমী কি হাৰ্দিক বধাই দেতা হু, আপকো আপকে পুৰে পৰিবাৰ কো হাৰ্দিক বধাই দেতা হু আৰু সাথ হি সাথ মই শুভকামনাই দেতা হু। সর্বকায়া প্রসিদ্ধ।